নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোকক অনুপম বিতোপন ইউটিউব চেনেললৈ, লগতে স্বাগতম জনাইছোঁ ফেচবুক পেজলৈও। পুনৰবাৰ আমি ষ্টুডিঅ' ড্ৰিমছত আজি উপস্থিত হৈছোঁ এই ৰাতি নতুন গীতৰ বাণীবন্ধনৰ কাৰণে। ইতিমধ্যে আমাৰ কাম সম্পূৰ্ণ শেষ হৈছে। সুদূৰ শিৱসাগৰৰ পৰা বহুকেইজন ভাইটি আহিছে, অকণমান দেখাই দিবলৈ অনুৰোধ জনাইছোঁ। এইফালে দ্বীপ আছে, ৰূপম আছে, আমাৰ যোৰহাটৰ লাদৈগড়ৰ পৰা পূৰ্ব আহিছে, লক্ষী আছে, ৰাহুল আছে আমাৰ ছাৰ, এইফালে ধীৰাজ, অভিজিৎ, আৰু এইফালে আছে আমাৰ নমস্কাৰ নিতুল। গোটেইখিনি আচলতে প্ৰচেষ্টাত কষ্টৰ মূৰত আজি এটি নতুন গীত মানিবন্ধন হৈছে। ষ্টুডিঅ' ড্ৰিমছৰ ষ্টুডিঅ'তে ধুনীয়াকৈ শব্দ গ্ৰহণ কৰিছে। মই একদম প্ৰথমতেই অভিজিতৰ পৰা জানিব বিচাৰিছোঁ। অভিজিত, অভিজিতৰ নিজে লিখা দুটা গান আছে, দুটা নতুন অভিজ্ঞতা। আগত এবাৰ কৰিছিলোঁ কিন্তু এইকেইটা গীত কৰা নাছিলোঁ। চেকাপাৰ হুচমুখী বিহু হুঁচৰি দলক এই দুটা গীত দিছিলোঁ, এটা বুৰঞ্জীমূলক আৰু এটা জোৰানাম। আৰু সেই দুটা গীত আমাৰ আটাইকেইজন বন্ধুৱে গাইছে, ইয়াত ভাল লাগিছে, অকণমান নিজেও গাইছোঁ। তো ভাল লাগিছে, বহুত বহুত শুভেচ্ছা থাকিলে। আচলতে ভাওনাৰ লগত যথেষ্ট জড়িত অভিজিৎ, ধন্যবাদ। আলু সন্ধানী, ধন্যবাদ ধন্যবাদ। ধীৰাজ আছে, অকণমান ধীৰাজ আমাৰ চৰাইদেউ হস্পিটেলৰ চৰাই ঢুলীয়া, কেনেকুৱা অনুভৱ ধীৰাজ? অনুভৱ খুবেই একদম, মানে কি ক'ম, মনটো একদম ভাল লাগি আছে একদম। নতুন কাম এটা কৰি বছৰটো শেষত নতুন কাম এটা বহুত চিন্তাত, আজি পৰা দুদিনৰ আগতে অহা ইয়ালৈ, আজি তাকে কামটো সম্পূৰ্ণ হৈ উঠিছে। এতিয়া ভাল লাগিছে, ৰাইজে আদৰি ল'ব বুলি আশা ৰাখিছোঁ। ধন্যবাদ ধন্যবাদ। আৰু এইফালে আমাৰ ছাৰ আছে, নমস্কাৰ নমস্কাৰ। আগতেও কণ্ঠদান কৰিছে, ভাল ভাল গীত গাইছে। খাতিত ফলটো কিবা এটা অকণমান হ'লেও যদি মনে ভবা মতে পোৱা হয় তেতিয়া ভাল লাগে আমাৰ। গোটেইখিনিয়ে যিহেতু কষ্ট কৰি আছে, ভাল লাগিছে। সকলো শিৱসাগৰৰ পৰা আহিছে, মই কৰ্মসূত্ৰে গোৱালপাৰাত থাকোঁ, তেনেকৈ আহি গোটেইখিনি লগ খাই বহুত দিনৰ মূৰত আমি নিজে ভাল পোৱা বস্তু। আমাৰ এটা অনুষ্ঠান আছিলে আমাৰ ইউটিউবত, আমি লগ খাই বহুত আনন্দ কৰিছিলোঁ, বিহু গাইছিলোঁ। হয় হয়, আকৌ আজি তেনে ঘূৰি আহিছে এদিন, হয় তেনেকুৱা পৰিৱেশ এটা আকৌ পাইছোঁ, ভাল লাগিছে। ধন্যবাদ। এইফালে লক্ষী আছে, লক্ষী যথেষ্ট গীত গাই আছে, আজি এইটো কণ্ঠদান কৰিছে, কেনেকুৱা অনুভৱ লক্ষী? প্ৰথমতে মই সকলো অসমবাসী ৰাইজক আগন্তুক নৱবৰ্ষৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ। আৰু এটা খুব ধুনীয়া পৰিকল্পনা বিতোপন দাৰ, আমি গোটেইখিনি লগ হৈ এটা খুব ধুনীয়া বিহু গীত কৰি আছোঁ বেলেগ বেলেগ কণ্ঠত, আৰু বেলেগ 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 সোৱাদ পাবলৈ গৈ আছে অসমবাসী ৰাইজে। আৰু গীতটি মই ভাবোঁ সকলোৱে আদৰি ল'ব, সকলোৱে শুনিব, নতুন বছৰটো পাৰ কৰিব তেনেকৈ, তাকে মই সকলোলৈকে শুভেচ্ছা জনাইছোঁ। লক্ষী গীত বহুত আগবঢ়াইছে, আপোনালোকে আদৰি লৈছে, আৰু নতুন কিবা আহিছে লক্ষী? নতুন মোৰ নাচনীৰ ঢুলীয়া বুলি এটা গীত কৰি আছোঁ, ৰেক্স বৰুৱাই সংগীত কৰি আছে, সেইটো খুব সোনকালে ৰাইজৰ আগত মুক্তি কৰি দিম, শুভেচ্ছা থাকিলে। থেংক ইউ। পূৰ্ব, পূৰ্বই কণ্ঠদান কৰিছে, পূৰ্বই মিমিকিও কৰে, কেনেকুৱা পূৰ্ব? খুব ভাল অভিজ্ঞতা, আৰু যথেষ্ট কষ্ট হ'ল অহাদিনা। হয় হয়, আৰু ষ্টুডিঅ' ড্ৰিমছত এনেও গোৱাৰ এটা সকলোকেইটাই আমাৰ হেঁপাহ এটা আছিলে, আজি ভাবিছোঁ আপোনাৰ আশীৰ্বাদতে পূৰণ হৈছে বুলি। আৰু
সকলোৱে আমি খুব কম সময়ৰ ভিতৰতে আচলতে গানটো সম্পূৰ্ণ কৰি উলিয়াইছোঁ। তাৰবাবে সকলো গানটোৰ লগত জড়িত হৈ থকা সকলো ব্যক্তিকে ধন্যবাদ জনাইছোঁ। আৰু বহুত পৰীক্ষা নিৰীক্ষা কৰি থকা হৈছিল, হয় হয়, বহুত কষ্ট হৈছে বাৰু। আৰু বহুত গীতটোত বহুত মানুহৰ মানে আপোনাৰ অৰিহণা আছে, হয় অকণমান কৰি, হয় অকণমান আমাৰ লগত সহযোগ কৰিছে আপোনাৰ বিভিন্ন, আমি আচলতে সংগৃহীত এটা বিহু, আমি বিভিন্ন ব্যক্তিৰ পৰা বা বিভিন্ন অনুষ্ঠানৰ পৰা গীতসমূহ সংগ্ৰহ কৰিছোঁ। তাৰ ভিতৰত আমাৰ মানস শইকীয়া, ভিন্টুদা আৰু জাজিপুৰীয়া বিহুদলক আমি ধন্যবাদ জনাইছোঁ। আৰু বহুতো ব্যক্তি জড়িত হৈ আছে, দুলেন চাই, তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ। আশা কৰোঁ ৰাইজে গীতটো ভাল পাব বুলি। ধন্যবাদ। আৰু ৰূপম, অকণমান আগবাঢ়িলে ৰূপম ভাল পাম, চেৰেকাপৰ হুঁচৰি দলৰ ৰূপমে আচলতে বিহু গায়। নমস্কাৰ। অনুভৱ কেনেকুৱা আজি? অনুভৱ খুবেই ভাল, এটি বিহু বহুত দিনৰ আচলতে পৰিকল্পনা, আপোনাক ধন্যবাদ জনাইছোঁ সেইটো কাৰণে, ইমানখিনি সুবিধা দিয়াৰ বাবে। এটি বিহু আমি মানিবদ্ধ কৰিলোঁ আজি, আশা কৰোঁ ৰাইজে আদৰি ল'ব বুলি। আমাৰ আচলতে আমিও খুব ভাগ্যৱান, মানে অভিজিত আৰু আমাৰ ৰূপমে দুটা লিখিছে মানে গীতটোত অকণমান, সেইকেইটা আমাক উপহাৰ হিচাপে দিয়াৰ বাবে আমাৰো ভাল লাগিছে। তেনেকৈ সেইখিনি মানে সুবিধা দিয়াৰ বাবে আপোনালৈ বহুত বহুত ধন্যবাদ। নমস্কাৰ দীপ। দীপে খুব ভয় খাইছে অকণমান, কেনেকুৱা নহয় দীপ? খুব ভাল লাগিছে। কেলৈ ভয় কেলৈ খাইছিলা? ভয় নাই খোৱা। অকণমান লাগিছে আৰু ভয় লাগিছে প্ৰথমতে, প্ৰথমতে আগলৈ ভাল হ'ব চাগে। প্ৰথমতে আপোনাক ধন্যবাদ দিছোঁ এইখিনি আমাক অকণমান সুযোগ অকণ দিয়াৰ কাৰণে, আৰু গোটেইখিনি যে বহুত দিনৰ পৰা মানে য'ত ত'ত আছিলে মানুহবোৰ যে একেলগ হৈছে যে, সেয়ে ভাল লাগিছে। গানটো ভালেই হ'ব চাগে, কষ্ট কৰি গৈছোঁ যেতিয়া ভালেই হ'ব। ধন্যবাদ ধন্যবাদ। সকলোৰে প্ৰচেষ্টাতে আচলতে গীতটো আজি জন্ম হৈছে, বহুত পুৰুষীৰ পৰা বহুত ৰিচাৰ্চ কৰি থকা হৈছে, এইটো হ'বনে এইটো এনেকৈ হ'ব এইটো তেনেকৈ হ'ব, ৰাহুলে এটা কয়, আকৌ পূৰ্বই বেলেগ এটা কয়, আকৌ নিতুলে বেলেগ এটা কৈ দিয়ে, তাৰ ওপৰতে মাজতে কোনোবা বেয়া পাবই হৈ যাবলৈ নে এনেকুৱা এটা পৰিস্থিতি পৰি যায় মানে, কি হ'ব মানে এতিয়া? হা, তেনেকুৱা কিবা এটা হৈছিলে ন? বেয়া পাবই হ'লেও মৰমটো কিন্তু আছে, বেয়া পোৱা নহয়। নিতুল, নমস্কাৰ। কি ক'ম, প্ৰথমে ভাল লাগিছে কাৰণ বিতুপন দাৰ, অনুপম বিতুপন দাৰ ইউটিউব চেনেলটোত আমি আগৰ পৰাই জড়িত হৈ একদম প্ৰথমবাৰ, প্ৰথমতে দেখিছে চাগে আপোনালোকে যিবিলাকে দেখিছে, আৰু আজি সেইটো আমাৰ সৌভাগ্য বুলি ক'ব লাগিব। আৰু অনুপম দাৰো বিতুপন দাৰ এইটো এটা কি বুলি ক'ব লাগিব, সাফল্য সকলোৱে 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 গোটেইখিনিয়ে, কাৰণ আপোনাৰ চেনেলৰ জৰিয়তে বেলেগ গানবিলাক পাই আছে, কিন্তু আমাৰ গ্ৰুপৰ পৰা যিখিনি আমাৰ ৰাহুল আছে, পূৰ্ব, লক্ষী, দীপ আৰু দুটামান থাকি আহিলে, খুংচেং আছিলে, খুংচেং আছিলে, গোটেইখিনি আমি আজি এটা গীত মানিবদ্ধ কৰিছোঁ, তাৰ কাৰণে বহুত সুখী আৰু আপোনালোকে ভাল পাব বুলি আশা কৰিছোঁ। মই অকণমান গাইছোঁ, ইমান বেছি জড়িত হৈ থাকিব নোৱাৰিলোঁ ৰাহুল, কাৰণ ৰাহুল আছে আছে পৰহিৰ পৰা আছোঁ, আজিহে আছিলে তেওঁ, নাই আজি থাকিব নোৱাৰিব, তাৰ বাবে হ'ব আমি পিছৰ পৰা। ধন্যবাদ ধন্যবাদ ধন্যবাদ। তাকে শুভেচ্ছা থাকিলে আমাৰ সকলোলৈকে। আমাৰ শব্দ গ্ৰহণত আচলতে ৰিপুঞ্জ ককাইদেউ আছিলে, যথেষ্ট কষ্ট আজি, যথেষ্ট কষ্ট দিছোঁ ককাইদেউ, বেয়া পাইছে নি? এখন কাণ বিষ, কাণ এখন বিষ, ট্ৰিটমেণ্টত আছে, এইফালে বৌয়ে ফোন কৰি আছে, যাব লাগে এতিয়া, পৰিয়ালৰ পেচা। সকলোকে শুভেচ্ছা জনাইছোঁ, ৰূপম আৰু অভিজিতক আৰু ইয়াৰ আগৰ বছৰ পাইছিলোঁ লগ, বাকীখিনি আজি মোৰ কাৰণে গোটেইখিনি নতুন, নিতুলৰ কথা নাই কোৱা। তো এটা বস্তু মই আজি নতুনকৈ পালোঁ, এটা টেষ্ট এটা নতুন ভাল লাগিলে, কেলে ঢোলটোত আমি সদায় আমাৰ ইয়াতে যিকেইজনে বজায় দেৱচৰ দাৰহঁত, লাচিত হওক, পংকজ হওক, ইহঁতকেইটাতকৈ অকণমান বেলেগ ধৰণৰ হৈছে, মানে সিহঁতকৈ ভাল হৈছে বুলি মই ক'ব বিচৰা নাই, মানে বোলনিবিলাক বেলেগ ধৰণৰ, বেলেগ ধৰণৰ কিবা কিবি শুনিবলৈ পাইছোঁ, গতিকে অলপ নতুন নতুন নতুনত্ব যেন লাগিছে, শুনি শুনি নতুনত্ব যেন লাগিছে, কোনটো নতুন মই সেইটো মই ক'বলৈ যোৱা নাই। তো ভাল বজাইছে তেওঁলোকে, আৰু গানটো গোটেইখিনি কাম শেষ হ'ল, ডাবিং ড্ৰাবিঙলৈকে শেষ হ'ল আজিয়ে, তো গোটেই কামখিনি ভালেই লাগিছে। তো অনুপম বিতুপন চেনেলটোলৈ মোৰ শুভেচ্ছা থাকিল, লগতে গীতটোৰ লগত জড়িত সকলোলৈকে, লিখা, সুৰ কৰা, গোৱা গোটেই কেইজনলৈকে মোৰ শুভেচ্ছা থাকিলে, আৰু আগলৈ এনেকুৱা ধৰণৰ নতুন নতুন গীত আপোনালোকে আৰু পাই থাকিব বুলি মোৰ আশা থাকিলে। ধন্যবাদ ধন্যবাদ। আমি ৰিপুঞ্জতে আৰু কাণৰ যিটো অসুখটো আৰোগ্য কামনা কৰিছোঁ সোনকালে। আচলতে পুনৰবাৰ সকলোৰে কেমেৰাত তিলক আছে দেই, তিলকে নেদেখাবলৈ কৈ থকাৰ কাৰণে দেখুৱা নাই আৰু, আচলতে সকলোৱে কষ্টৰ মূৰত
আজি গীতটো আসলে সঁচাকে সৃষ্টি হয়েছে অকমান শুনা দিছো গীতটো ধন্যবাদ লিহিৰি ঐ কাণ কোন পাক আমাৰ চকৈ খাই গাতি